কৃষিকর্মৰ জৰিয়তে স্বাৱলম্বিতা নিদৰ্শন দেখুৱাইছে বাক্সাৰ এগৰাকী কৃষকে। ষ্ট্ৰবেৰী খেতিৰে বছৰি উপাৰ্জন কৰি আহিছে লক্ষাধিক টকা। বাক্সা জিলাৰ মুছলপুৰ মহকুমাৰ অন্তৰ্গত বনবাৰী গাঁৱৰ এইগৰাকী কৃষকৰ নাম হৈছে খগেন বড়ো। বিগত 4 বছৰ ধৰি খগেন বড়োৱে ষ্ট্ৰবেৰী ফলৰ খেতি কৰি অধিক লাভান্বিত হৈ আহিছে। প্ৰতি বছৰে খগেন বড়োৱে ষ্ট্ৰবেৰী বিক্ৰী কৰি লক্ষাধিক টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। এইবাৰো খগেন বড়োৱে প্ৰায় 5,000 ষ্ট্ৰবেৰী পুলি ৰোপণ কৰি বৰ্তমান বিভিন্ন বজাৰত বিক্ৰী কৰি আহিছে। প্ৰতি কিলো ষ্ট্ৰবেৰী 450 টকা দৰত মুছলপুৰ, বৰমা, নিকাশী আদি সাপ্তাহিক বজাৰত বিক্ৰী কৰি আহিছে। সম্প্ৰতি খগেন বড়োৱে ষ্ট্ৰবেৰীৰ উপৰিও উন্নত জাতৰ ফুলকবিৰ লগতে সৰিয়হ, তৰমুজ খেতিও আৰম্ভ কৰি স্বাৱলম্বিতাৰ নিদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে। যি সময়ত এটা চৰকাৰী চাকৰিৰ বাবে বহু যুৱক যুৱতীয়ে হাবাথুৰি খাই ফুৰিছে, তেনে সময়তে খগেন বড়োৱে কৃষিকৰ্মৰ নিদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে। কৃষক খগেন বড়োৱে জানিব দিয়া মতে নিজৰ পতিত মাটিৰ লগতে আনৰ মাটি আঁঠি লৈও তেওঁ খেতি কৰি আহিছে, যাৰ জৰিয়তে বছৰি লক্ষাধিক টকা উপাৰ্জন কৰি পৰিয়াল পোহপাল দিয়াৰ উপৰিও ল'ৰা ছোৱালীক উচ্চ শিক্ষা দিবলৈও পাৰিছে। তেওঁ কয় যে শেহতীয়াভাৱে ভোট জলকীয়া, উন্নত জাতৰ অমিতাৰ লগতে ড্ৰেগন ফলৰ খেতিও আৰম্ভ কৰিছে। বছৰি 2-3 বিঘা পৰ্যন্ত আদা খেতি কৰিও লাভান্বিত হৈ আহিছে তেওঁ। খগেন বড়োৱে নৱপ্ৰজন্মকো চাকৰিৰ পাছত নুঘূৰি কৃষি কৰ্মত নিয়োজিত হবলৈও আহ্বান জনাইছে।